হ্যালো ফ্রেন্ডস, ওয়েলকাম টু ডিফেন্স জিকে ইউটিউব চ্যানেল। সো ফ্রেন্ডস সকল, আজির পৰা মই আৰম্ভ কৰিলোঁ এটা নতুন সিরিজ আসাম টেটৰ ওপৰত। আসাম টেটৰ ওপৰত বহুতেই মোক প্ৰশ্ন দিবলৈ কমেন্ট কৰি আহিছিলে। সো তাৰেই তেওঁলোকৰ আশাবোৰ পূৰণ কৰাৰ বাবে আজিৰ পৰা মই আৰম্ভ কৰিলোঁ আসাম টেটৰ পৰীক্ষাৰ প্ৰশ্ন দিবলৈ। সো ফ্রেন্ডস সকল, এইটো প্ৰথম পাৰ্ট হয়, গতিকে সকলো ওপৰত পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব লাগিব আৰু বেল বটনটো বজাই দিব লাগিব, তাতেহে মোৰ ভিডিঅ'বোৰ পাই থাকিব। সো ফ্রেন্ডস, দেরি নকরে আরম্ভ করো আজির ভিডিওট। আজির প্রথম প্রশ্ন দিয়ে আছে, এটা মিশ্র ভাষা বা পিজিন হল বড় ভাষা, দক্ষিণ কামরূপিয়া ভাষা, মিসিং ভাষা, নাগামিস ভাষা। কারেক্ট এন্সার হব অপশন ডি, নাগামিস ভাষা হব ইয়ার কারেক্ট এন্সার। কুয়েশ্চন নম্বর টু দিয়ে আছে, অঞ্চল বিশেষর ভাষাবোৰ যেনে নলবৰীয়া, গোৱালপৰীয়া আদি কোৱা হয়। মান্য ভাষা, উপভাষা, স্থানীয় উপভাষা, কথিত ভাষা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, স্থানীয় উপভাষা হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্চন নম্বৰ থ্ৰী দিয়া আছে, অসমীয়া ভাষাত ছপা হোৱা প্ৰথম গ্ৰন্থখনৰ নাম কি? মহাভাৰত, বাইবেল, অভিধান, কীৰ্তন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, বাইবেল হ'ব ইয়াৰ শুদ্ধ উত্তৰ। আৰু বাইবেল সকলোতকৈ বেছি সকলো ভাষাতেই অনুবাদ কৰা গ্ৰন্থখন হৈছে বাইবেল। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে, মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা হ'ল ডেছ। অপশ্যন দিয়া আছে চাৰিটা, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ, 191টা হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে, মমতাৰ চিঠি কবিতাটোৰ ৰচক কোন? বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, হেম বৰুৱা, নিৰ্মল প্ৰভা বৰদলৈ, চন্দ্ৰ কুমাৰ আগৰৱালা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, হেম বৰুৱা হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে, তলৰ কণখন প্ৰশাসনমূলক নাটক? কাৰেঙৰ লিগিৰি, লিটিকাই, বেলিমাৰ, সাধনী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, লিটিকাই হ'ব ইয়াৰ শুদ্ধ উত্তৰ। এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নবোৰলৈ। কুৱেশ্যন নম্বৰ ছেভেন দিয়া আছে, শংকৰদেৱৰ একমাত্ৰ সংস্কৃতত লিখা গ্ৰন্থখনৰ নাম কি? কীৰ্তন, দশম, ৰত্নাৱলী, ভক্তি ৰত্নকাৰ, ৰত্নাকৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ভক্তি ৰত্নাকৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ এইট দিয়া আছে, প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম কি? ইয়াৰ আগতে মই যিটো ছিৰিজ আপলোড কৰিছোঁ আসাম এক্সাম যোগে, সেইটো ছিৰিজত অলৰেডি এই কুৱেশ্যনটো আপলোড কৰা হৈ গৈছে। অপশ্যন দিয়া আছে জোনাকী, অৰুণোদয়, বাহী, আবাহন। কাৰেক্ট এনচাৰ হ'ব অপশ্যন বি, অৰুণোদয় হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ নাইন দিয়া আছে, বেলিমাৰ নাটকৰ নাট্যকাৰ হ'ল লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ বৰুৱা, নকুল চন্দ্ৰ ভূঞা, ৰুদ্ৰৰাম বৰদলৈ। কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ, লক্ষ্মীনাথ বেজবৰুৱা হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ টেন দিয়া আছে, প্ৰথম জ্ঞানপীঠ বঁটা বিজয়ী অসমীয়া সাহিত্যিকজন কোন? মামণি ৰয়ছম গোস্বামী, যতীন্দ্ৰনাথ দুৱৰা, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, লক্ষ্মীনাথ বেজবৰুৱা। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ। তেওঁ এইটো লাভ কৰিছিলে, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই 1979ত লাভ কৰিছিলে। ইয়াৰোপৰি মামণি ৰয়ছম গোস্বামীয়েও লাভ কৰিছিলে, 2000 চনত তেওঁ জ্ঞানপীঠ বঁটা লাভ কৰিছিলে। কুৱেশ্যন নম্বৰ ইলেভেন দিয়া আছে, অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ মুখপাত্ৰ আছিল ডেছ ৰামধেনু, বিজুলী, বাহী, জোনাকী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি হ'ব ইয়াৰ শুদ্ধ উত্তৰ, জোনাকী হ'ব ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ টুৱেল্ভ দিয়া আছে, আজিৰ অন্তিমটো প্ৰশ্ন, লভিতা
নাট্যকার আছিল দেশ ফণী শর্মা, বিষ্ণু ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, জ্যোতিপ্ৰসাদ আগৰৱালা হ'ব ইয়াৰ শুদ্ধ উত্তৰ। চ' ফ্ৰেণ্ডসকল, আজি 12টা কুৱেশ্যনেই আছিলে। চ' ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। গতিকে পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।